नमस्कार बंधु बान्धवी सकल आपनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी सकल 6 अक्टोबर महालया अमावस्या एई अमावस्यार संध्या समयत दुटी तुलसी पातेरे करक एई उपाय सकलो समस्यार समाधान पाबो तारे दुटामान कथा लै आपनालोकर ओसरत उपस्थित होइछो। बंधु बान्धवी सकल যদিহে এই মহালয়া দিনটিত দুটি তুলসী পাতেৰে কৰিব পাৰে এই সহজ সৰল উপায়টি, তেন্তে জানিব যে আপোনাৰ জীৱনত সুখ শান্তি ও সমৃদ্ধি কেতিয়াও অভাৱ নঘটে। লগতে মা লক্ষ্মীৰ কৃপা আপোনাৰ ঘৰখনত সৰ্বদাই থাকিব। এই মহালয়া দিনটিৰ পৰা পিতৃপক্ষৰ অৱসান ঘটি দেৱী পক্ষৰ সূচনা হয়। এই মহালয়া দিনটিতেই মা দুৰ্গা মৈত্যলৈ নামি আহে ভক্তসকলক আশীৰ্বাদ দিবৰ বাবে। এই দিনটিৰ পৰাই দুৰ্গা মাৰ প্ৰতিমূৰ্তিক সজাই তোলা হয়। গতিকে এই পবিত্ৰ দিনটিত দুটি তুলসী পাতেৰে এই উপায়টি কৰিব পাৰে, তেন্তে আপোনাৰ জীৱনৰ পৰা সকলো দুখ কষ্ট নিমিষতেই দূৰ হৈ যাব আৰু সেইখন ঘৰত মা লক্ষ্মীৰ বাস হ'ব। বন্ধু বান্ধৱীসকল, এই তুলসী গছ হৈছে অতি পবিত্ৰ দেৱগছ। শাস্ত্ৰৰ মতে তুলসীৰ বিশেষ মহত্ব আছে। ভগৱান বিষ্ণুৰ পূজাত তুলসী পাতৰ অবিহনে কেতিয়াও সম্পূৰ্ণ নহয়। গতিকে জানো আহক মহালয়া দিনটিত তুলসী পাতেৰে কেনেদৰে এই উপায়টি কৰিব। মহালয়া দিনটিত ৰাতিপুৱা সোনকালে শুই উঠি স্নান আদি কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি তুলসীৰ তলত পানী ঢালিব আৰু এই মন্ত্ৰটি তিনিবাৰ জপ কৰিব। ওম শুভদ্ৰাই নমঃ। তাৰ পাছত দুটি পাত ছিঙি আনি ভগৱান বিষ্ণু ও মা লক্ষ্মীৰ চৰণত ৰাখি থ'ব। ইয়াৰ পাছত সন্ধ্যা সময়ত গোসাঁই ঘৰত বা স্থাপনাৰ ওচৰত এগচি শুদ্ধ প্ৰদীপ প্ৰজ্বলিত কৰিব আৰু এটি তুলসী তলত প্ৰজ্বলিত কৰিব আৰু পূজা প্ৰাৰ্থনা কৰিব আৰু তুলসী তলত এই মন্ত্ৰটি 11 বাৰ জপ কৰিব। ওম নমো ভগৱতে বাসুদেৱায়। তাৰ পাছত তুলসী পাত দুটি ওচৰলৈ গৈ ভগৱান বিষ্ণু ও মা লক্ষ্মীৰ ওচৰত হাতযোৰ কৰি এই মন্ত্ৰটি 11 বাৰ জপ কৰিব। ওম শ্ৰী শ্ৰীয়ে নমঃ। এই মন্ত্ৰটি জপ কৰি সেই তুলসী পাত দুটি শ্ৰদ্ধাভাৱেৰে তুলি আনি শোৱাৰ বিচনা তলত বা গাৰু তলত ৰাখি শুব আৰু পাছদিনা সেই পাত দুটি কোনো জলাশয়ত উটাই দিব। এনে কৰিলে আপোনাৰ সকলো সমস্যা দুখ দুৰ্গতি বাধা বিঘিনি দূৰ হৈ যাব আৰু ঘৰখনত সুখ শান্তিৰে বিৰাজ কৰিব।